Hello and welcome to Competitive Geeks. আমি এখিনিতে আপোনালোকৰ বাবে আজি এটা মক টেষ্ট এনাউন্সমেন্ট লৈ আহিছো আৰু বহুত এস্পিৰেন্টৰ ৰিকুৱেষ্টৰ প্ৰতি সন্মান জনাই আমি পুনৰ আমাৰ মক টেষ্ট সিৰিজ কণ্টিনিউ কৰিবলৈ ওলাইছো আমাৰ পূৰ্বতে আমি যি 5টা মক টেষ্ট গুৱাহাটী হাইকোৰ্টৰ এলডিএ কপিজ পোষ্টৰ বাবে 5টা কৈ মক টেষ্ট আমি ইতিমধ্যে পাবলিশ কৰিছিলো ইন এডিশ্যন টু দ্যাট আমি আজি নতুন কৈ 5টা মক টেষ্ট পাবলিশ কৰিবলৈ ওলাইছো আৰু যিসকলে আমাৰ চেনেলত নতুনকৈ আহিছে যিসকলে আগতে এটাও মক টেষ্ট দিয়া নাই তেওঁলোকৰ বাবে আমি শেষত ভিডিঅ'টোৰ শেষত গোটেই প্ৰচেছটো কিদৰে আপোনালোকে মক টেষ্ট পাৰ্চেছ কৰিব পাৰে আৰু কিদৰে এটেম্প্ট কৰিব পাৰে গোটেইখিনি আমি ষ্টেপ বাই ষ্টেপ দেখাই দিম গতিকে ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব আৰু এইখিনিতে এটা ৰিকুৱেষ্ট আছে আপোনালোকে যাতে ভিডিঅ'টো লাইক কৰি দিয়ে যাতে যিসকল ফেলো এস্পিৰেণ্ট আছে আপোনালোকৰ নিচিনা তেওঁলোকৰ তালৈ আমি ভিডিঅ'টো বা মক টেষ্টৰ এই এনাউন্সমেণ্টটো আমি তেওঁলোকৰ তালৈ লৈ যাব পাৰোঁ সো ফাৰ্ষ্ট অফ অল আমাৰ যিসকল এস্পিৰেণ্টছে আমাৰ মক টেষ্টৰ বাবে এনৰোল কৰিছে তেওঁলোকক আমি ধন্যবাদ জনাইছোঁ টোটেল 470 নাম্বাৰ্ছ অফ এস্পিৰেণ্টছে এতিয়ালৈ এনৰোল কৰিছে আমাৰ মক টেষ্টত আৰু একচুৱেলি আমি এই মক টেষ্টটো ফাৰ্ষ্ট এক্সপেৰিমেণ্টেল বেচিছত জাষ্ট ষ্টাৰ্ট কৰিছিলোঁ যিহেতু এনেকুৱা ধৰণৰ মক টেষ্ট আমি ষ্টেট গভৰ্ণমেণ্ট এক্সামিনেশ্যনৰ বাবে দেখা নাই অনলাইন আৰু আমি যেতিয়া প্ৰিপেৰেশ্যন চলাইছিলোঁ এই এক্সামিনেশ্যনৰ বাবে তেতিয়া এনেকুৱা ধৰণৰ মক টেষ্টৰ আমি প্ৰয়োজন বোধ কৰিছিলোঁ চ' জাষ্ট আমি এইটো এক্সপেৰিমেণ্টেল বেচিছত এটা ষ্টাৰ্ট কৰিছিলোঁ আৰু টু বি অনেষ্ট আমাৰ 5টা মক টেষ্ট পাব্লিছ কৰাৰ পাছত ফাৰ্ডাৰ মক টেষ্ট পাব্লিছ কৰাৰ কোনো ধৰণৰ প্লেন নাছিলে কিন্তু যিহেতু এস্পিৰেণ্টসকলে আমাক মেছেজযোগে জনাই আছে আৰু তেওঁলোকৰ প্ৰিপেৰেশ্যনত কিছু পৰিমাণে হ'লেও হেল্পফুল হৈছে বুলি আমাক কৈছে গতিকে ভাল লাগিছে এইটো শুনি সো ফাৰ্ষ্ট অফ অল হু কেন টেক দ্য টেষ্ট এইটো মক টেষ্ট স্পেচিয়েলি ডিজাইন কৰা হৈছে সেইসকল এস্পিৰেণ্টৰ বাবে যিসকলে ৰিটেন এক্সামিনেশ্যনত এপিয়াৰ হ'ব এল ডি এ কপিষ্টৰ পোষ্টৰ বাবে ইন দ্য ছাবঅৰ্ডিনেট কোৰ্ছ একৰছ আছাম চ' 27 ডিষ্ট্ৰিক্টৰ বাবে এই ভেকেঞ্চি ওলাইছিলে আৰু টোটেল নাম্বাৰ অফ পোষ্ট আছিল 237 চ' এইবাৰ মক টেষ্টখিনি আমি তিনিটা বান্দলত ভাগ কৰি দিছোঁ সকলোৰে সুবিধা হোৱাকৈ ইয়াত নাম দি দিয়া হৈছে চ' ফাৰ্ষ্ট জাম্বো বুলি ইয়াত এটা বান্দল দিয়া হৈছে ইয়াত গোটেইকেইটা মক টেষ্ট থাকিব ফ্ৰম মক টেষ্ট 1 to 10 যিসকলে এটাও মক টেষ্ট এতিয়ালৈ পাৰ্চেছ কৰা নাই তেওঁলোকে এই মক টেষ্টটো পাৰ্চেছ কৰিব পাৰে আৰু তাৰপাছত এটা প্ৰ' মক টেষ্ট আছে প্ৰ' বান্দল বুলি আছে এই প্ৰ'টোত 6 to 10 থাকিব অৰ্থাৎ যিসকলে আগৰ 5টা মক টেষ্ট পাৰ্চেছ কৰিছিল তেওঁলোকৰ বাবে এইটো বান্দল হ'ব প্ৰ' আৰু তাৰপাছত এটা নিউবি বুলি আছে এইটো আগৰ বান্দলটো যি মক টেষ্ট 1 to 5 চ' যিসকলে নতুনকৈ পাৰ্চেছ কৰিব তেওঁলোকে এইটো নিউবিটো কিনিব পাৰে 1 to 5 বা জাম্বো কিনিব পাৰে গোটেইকেইটা জাম্বোটো পাৰ্চেছ কৰিলে 1 to 10 গোটেইকেইটা মক টেষ্ট তেওঁলোকে ইয়াত এভেইলেবল হ'ব তেওঁলোকৰ বাবে চ' ফিচাৰ্ছ অফ দ্য মক টেষ্ট যিসকলে আগত দিছে তেওঁলোকে জানে লাষ্ট যি 5টা মক টেষ্ট 6 to 10 এইকেইটা 100 মাৰ্কছৰ হ'ব এছামিছ ছেকশ্যন ইয়াত নাথাকিব আৰু টাইম এলটেড টাইম 100 মিনিটছ দিয়া হৈছে টোটেল টাইম 120 মিনিটছ যিহেতু ইয়াত এছামিছ ছেকশ্যন নাই গতিকে 20 মিনিটছ কমকৈ দিয়া হৈছে আৰু অ' এম আৰ মাৰ্ক কৰাৰ যিটো টাইম সেইটো যিহেতু ইয়াত নালাগে গতিকে টাইমটো অলপ ডিক্ৰিজ কৰি দিয়া হৈছে প্ৰতিটো কুৱেশ্যনত 1 মাৰ্ক কৈ থাকিব নিগেটিভ মাৰ্কিং নাথাকে সকলোৱে জানে আৰু কুৱেশ্যন আৰ ষ্ট্ৰিক্টলি বেছড অন প্ৰিভিয়াছ ইয়াৰ পেটাৰ্ণ গোটেইখিনি পেটাৰ্ণ ফ'ল' কৰা হৈছে প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰৰ ইনষ্টেণ্ট আনচাৰ ইভালুৱেশ্যন অৰ্থাৎ আপোনালোকে মক টেষ্টটো যেতিয়া আপোনালোকে দিব তাৰপাছত যেতিয়া ছাবমিট কৰিব ছাবমিট কৰাৰ লগে লগে আপোনালোকৰ নিজৰ মাৰ্কটো গম পাব আৰু লিডাৰ বৰ্ডত আপোনালোকৰ ৰেংকো গম পাব ইয়াত এইটো কথা লিখা নাই লিডাৰ বৰ্ডৰ কথাটো ইয়াত থাকিব অৰ্থাৎ সেই মক টেষ্টটোত কোনে কিমান মাৰ্ক পাইছে হায়েষ্ট মাৰ্ক ফাৰ্ষ্ট 5টাই কিমান কিমান মাৰ্ক পাইছে 5জনে এই গোটেইখিনি আপোনালোকে গম পাব আৰু পজ অপশ্যন থাকিব একেলগে যদি আপোনালোকে 100 মিনিটছ টাইম দিব নোৱাৰে মক টেষ্টটো টাইম নহয় তেতিয়া পজ কৰি পেলাই য'তে দিছিল তাৰ পৰা পুনৰ নেক্সট ডে' বা পিছত যেতিয়া কৰে কণ্টিনিউ কৰিব পাৰিব চ' ইয়াত প্ৰাইচিংটো এনেকুৱা ধৰণৰ হ'ব এতিয়া মক টেষ্ট উইল বি এভেইলেবল ইন 3 বান্দলছ এইটো ক'লোঁ মই অলৰেডি নিউবি বান্দল যিটো থাকিব মক টেষ্ট 1 to 5 থাকিব ইয়াত সেইটো হ'ব 100 ৰুপিজ অৰ্থাৎ এটা মক টেষ্ট আপোনালোকে ফ্ৰী পাব এনে ইণ্ডিভিজুৱেলি আমি যেতিয়া চেল কৰিছিলোঁ তেতিয়া মক টেষ্ট পাৰ মক টেষ্ট 25 ৰুপিজ আছিলে চ' প্ৰ' মক টেষ্ট যিটো আছে সেইটোৰো একেই হ'ব 6 to 10 থাকিব ইয়াত মক টেষ্ট নম্বৰ 6 to 10 আৰু প্ৰাইচ হ'ব 100 ৰুপিজ যিটো জাম্বো মক টেষ্ট আছে মক টেষ্ট 1 to 10 এইটোত আপোনাৰ 10টা মক টেষ্ট থাকিব আৰু প্ৰাইচ হ'ব 200 ৰুপিজ অৰ্থাৎ 2টা মক টেষ্ট ইয়াত আপোনালোকে ফ্ৰী হ'ব বাকী পে'মেণ্ট মেথড আপোনালোকে যিকোনো মেথড ইউজ কৰিব পাৰে ডেবিট কাৰ্ড ক্ৰেডিট কাৰ্ড ইউ পি আই নেট বেংকিং যেনেকুৱা ধৰণৰ আপোনালোকৰ সুবিধা হয় তেনেকুৱা ধৰণৰ মেথডেৰে আপোনালোকে পে' কৰিব পাৰে চ' এতিয়া আমি আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখাবলৈ ওলাইছোঁ কেনেদৰে আপোনালোকে মক টেষ্টত এনৰোল কৰিব পাৰে পাৰ্চেছ কৰিব পাৰে চ' ফাৰ্ষ্ট আমাৰ যিটো মক টেষ্টৰ লিংক দিয়া আছে তাত ক্লিক কৰিলে এইটো পেজ খোলা যাব আমাৰ যিটো ৱেবছাইট কম্পিটিটিভ গিগছৰ এইটো খোলা যাব তাৰপাছত আপোনালোকে ইয়াত কি কৰিব ৰাইট ছাইডত যিটো লগ ইন অপশ্যন আছে ইয়াত লগ ইনত ক্লিক কৰিব এইখিনিতে এটা কথা সকলোৱে মনত ৰাখিব যিসকল নতুন এস্পিৰেণ্টছ আহিছে যিসকলে আগত মক টেষ্টত এনৰোল কৰা নাই তেওঁলোকে ইয়াত ছাইন আপত ক্লিক কৰিব তলত ছাইন আপত ক্লিক কৰিলে
sign up হৈছে ইয়াত ইমেইল আইডি আপোনালোকে নিজৰ এন্টাৰ কৰিব লাগিব আৰু যিকোনো এটা পাসওয়ার্ড এন্টাৰ কৰাৰ পিছত sign up কৰিলে হল আৰু যি সকলে আগত sign up কৰিছে বা মক টেষ্ট আগত দিছে ইমেইল আইডি এন্টাৰ কৰা আছে পাসওয়ার্ড মোৰ এন্টাৰ কৰা আছে সো এখিনি আছিল স্টেপ বাই স্টেপ আমি দেখাই দিলোঁ কেনে ধৰণে আপোনালোকে মক টেষ্টত এনৰোল কৰিব পাৰে ইয়াৰ ওপৰত যদি আপোনালোকৰ জানিবলগীয়া কিবা থাকে আমাক এইটো মেইল আইডিত আপোনালোকে মেইল কৰিব পাৰে আৰু কমেন্ট সেকশ্যনতো জনাব পাৰে কিবা হুদিবলগীয়া থাকিলে সো চাই থাকিব আমাৰ চেনেল কম্পিটিটিভ গিগছ ধন্যবাদ